নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, ৰাজ্য চৰকাৰৰ 1 লাখ নিযুক্তি প্ৰক্ৰিয়াৰ অন্তৰ্গত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যিখিনি পোষ্টৰ বাবে পৰীক্ষা আৰম্ভ হ'ব, সেই পৰীক্ষাৰ আগতে লাগিল কিন্তু অতন্তৰ পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেল হোৱাৰ তথ্য লাভ কৰিলে আৰক্ষীয়ে বিস্তাৰিতভাৱে আপোনালোকক এই ভিডিঅ'টো জনাম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাই থাকিবলৈ চেনেলটোলৈ যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থাকক। বিস্তাৰিতভাৱে 21 আৰু 28 আগষ্টত ৰাজ্যৰ অন্যতম বৃহৎ নিযুক্তি পৰীক্ষা 26,000 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে জিলাই জিলাই লিখিত পৰীক্ষাত অৱতীৰ্ণ হ'ব 12 লাখ পৰীক্ষাৰ্থী। দুষ্ট চক্ৰয় পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেল কৰাৰ তথ্য লাভ আৰক্ষীৰ। সমাগত 21 আৰু 28 আগষ্টত ৰাজ্য চৰকাৰৰ 26,000 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব, কিন্তু এই পৰীক্ষাত ব্যাপক খেলিমেলি সংঘটিত কৰিবৰ বাবে এটা দুষ্টচক্ৰই কোচকাবা চলোৱাৰ চাঞ্চল্যকৰ তথ্য লাভ কৰিছে অসম আৰক্ষীয়ে। আনহাতে এই পৰীক্ষা সুচাৰুৰূপে অনুষ্ঠিত কৰিবৰ বাবে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলোকে সৈন্য সহনশীল নীতি গ্ৰহণ কৰাৰ লগতে প্ৰতিখন জিলাৰ পৰীক্ষা কেন্দ্ৰৰ সুৰক্ষাৰ দায়িত্ব আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়াক দিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক নিৰ্দেশ দিছে। উল্লেখযোগ্য যে পূৰ্বে অনুষ্ঠিত বহুকেইটা চৰকাৰী নিযুক্তিৰ পৰীক্ষাত অসাধু চক্ৰই প্ৰশ্নকাকত ফাদিল কৰা, ধন লৈ চাকৰি বিক্ৰী কৰাৰ দৰে ঘটনা সংঘটিত কৰাৰ তথ্য ফাদিল হোৱাৰ পাছত এইবাৰ ৰাজ্য চৰকাৰী সকলো বিভাগৰ নিযুক্তি স্বচ্ছ আৰু নিকাভাৱে কৰাৰ প্ৰচেষ্টা হাতত লৈছে, কিন্তু তাৰ মাজতে এটা দুষ্ট চক্ৰই বেমেজালি কৰাৰ চেষ্টা কৰিছে। ৰাজ্যৰ অন্যতম বৃহৎ নিযুক্তি প্ৰক্ৰিয়া হিচাপে ইতিমধ্যে চিহ্নিত হোৱা এই পৰীক্ষাত প্ৰায় 12 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব, কিন্তু এই পৰীক্ষাত আগতীয়াকৈ প্ৰশ্নকাকত ভাইৰেল কৰিবৰ বাবে দুষ্টচক্ৰই চক্ৰান্ত কৰাৰ বিস্ফোৰক তথ্য লাভ কৰিছে ৰাজ্যিক আৰক্ষীয়ে। অসম আৰক্ষীৰ এই শীৰ্ষ বিষয়া প্ৰকাশ কৰা তথ্য অনুসৰি অহা 21 আৰু 28 আগষ্টত মুঠ 26,000 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত অনুষ্ঠিত হ'বলগীয়া নিযুক্তিৰ বাবে জিলাই জিলাই লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু ইয়াতে বিষয়াজনে প্ৰকাশ কৰে যে উক্ত চক্ৰই যিকোনো প্ৰকাৰে উক্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। দুষ্ট চক্ৰৰ জালত ভৰি নিদিবলৈ পৰীক্ষাৰ্থীসকললৈ আহ্বান জনাই আৰক্ষীয়ে লগতে পৰীক্ষা হলত কোনো ধৰণৰ অহৎ পন্থা গ্ৰহণ নকৰিবলৈ সকীয়াই দিছে। পৰীক্ষা গৃহত অহৎ পন্থা গ্ৰহণ কৰাৰ কথা ধৰা পৰিলে আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ সকীয়নিও দিয়া হৈছে। আনহাতে এই পৰীক্ষা স্বচ্ছ আৰু নিকাভাৱে পৰিচালনা কৰাৰ বাবে আজি গুৱাহাটী জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত এক বিশেষ প্ৰশিক্ষণ প্ৰদান কৰা হয়। সেৱা আৰক্ষী আৰু জিলা প্ৰশাসনে পৰীক্ষা কেন্দ্ৰত তত্ত্বাৱধায়ক আৰু চুপাৰভাইজাৰসকলক লৈ এই প্ৰশিক্ষণ অনুষ্ঠিত কৰে। প্ৰণিধানযোগ্য যে কেৱল গুৱাহাটীতে সৰ্বাধিক 184টা কেন্দ্ৰত এই নিযুক্তিৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু লক্ষণীয় যে পৰীক্ষাৰ সময়ত পৰীক্ষা কেন্দ্ৰত ইণ্টাৰনেট ব্যৱস্থা কৰ্তন কৰাৰো দিহা দিয়া হৈছে। পৰীক্ষাত অহত উপায় অৱলম্বন কৰাসকলৰ বিৰুদ্ধে সৈন্য সহনশীল হোৱাৰ বাবে বিষয়াসকলক নিৰ্দেশ জাৰি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ সভাপতিত্বত ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ সচিব আৰু ৰাজ্যৰ বিষয়ববীয়াসকলৰ মাজত আগন্তুক পৰীক্ষাসমূহৰ সন্দৰ্ভত এই গুৰুত্বপূৰ্ণ পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয়। চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষা 24খন জিলাত অনুষ্ঠিত হোৱাৰ বিপৰীতে তৃতীয় বৰ্গৰ পদৰ পৰীক্ষা 25খন জিলাত অনুষ্ঠিত হ'ব। বৈঠকত মুখ্যমন্ত্ৰীজনে সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়া সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে কেইবাটাও নিৰ্দেশনা জাৰি কৰে। লিখিত পৰীক্ষাৰ দিনা যাতে কোনো ধৰণৰ অহৎ কাৰ্য আৰু অনিয়ম সংঘটিত নহয় তাৰ বাবে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ আৰু পৰীক্ষাৰ্থীয়ে নিষিদ্ধ সামগ্ৰী লৈ কোনো কেন্দ্ৰত প্ৰৱেশ নকৰাটো কঠোৰভাৱে নিশ্চিত কৰিবলৈ কয়। তো বন্ধুসকল, আপোনালোকে গম পাইছে যে দুষ্ট চক্ৰ এটাই প্ৰশ্নকাকত ভাইৰেল কৰাৰ চেষ্টা অব্যাহত ৰাখিছে আৰু এই তথ্য লাভ কৰিছে অসম আৰক্ষীয়ে। তো বন্ধুসকল, এতিয়া স্বাভাৱিকতে প্ৰশ্ন হয় যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ যি লিখিত পৰীক্ষা হ'ব সেই পৰীক্ষা কিমান স্বচ্ছ হ'ব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত কমেণ্ট ছেকশ্যনত জনাওক। আজিলৈ এৰিছোঁ, ধন্যবাদ।